নমস্কাৰ ডিজিটেল আসাম টুপনৰ চেনেলটোৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আপোনালোকে বহুতে মোক সুধি থাকে কমেণ্ট বক্সত যে কাষ্ট চাৰ্টিফিকেট কেনেকৈ ডাউনলোড কৰিব লাগে। কাষ্ট চাৰ্টিফিকেট আমি এতিয়া এপ্লাই কৰি ল'লোঁ, আমাৰ কাষ্ট চাৰ্টিফিকেট এপ্ৰুভো হৈ গ'ল, কিন্তু আমি এতিয়া ডাউনলোড কেনেকৈ কৰিম? গতিকে আপোনালোকক এতিয়া মই আজি দেখুৱাই দিম এই ভিডিঅ'টোত যে আপোনালোকে যিখন কাষ্ট চাৰ্টিফিকেট এপ্লাই কৰিছিল সেই কাষ্ট চাৰ্টিফিকেটখন আপোনাৰ এপ্ৰুভ হ'ল নে নাই হোৱা, এপ্ৰুভ যদি হৈ গ'ল ডাউনলোড কেনেকৈ কৰিব, সকলোবিলাক আজি এইটো ভিডিঅ'ত দেখুৱাই দিম। লগতে যিসকলে edistrict.mtron.in যিটো ছাইট আছে, এই ছাইটটোত যদি আপুনি আহে মেলি ইয়াত যদি আপুনি ক্লিক হিয়াৰ ফৰ ই-ডিষ্ট্ৰিক্ট ছাৰ্ভিচ কৰে, তেতিয়াহ'লে আপোনালোকৰ এনেকুৱা ধৰণৰ কিছুমান প্ৰব্লেম আহে বা কেতিয়াবা কি হয় আপুনি তাত লগ ইন আই ডি দিয়াৰ পিছতো আপোনাৰ লগ ইন হয়, কিছুমানৰ হয় কিছুমানৰ নহয়, কাৰণ এইটো CSC কাৰণে এতিয়া দি দিছে বহুতে কৈছে। গতিকে এই যিটো প্ৰব্লেম আছে সেই প্ৰব্লেমটো আপোনালোকে যদি ফেচ কৰি আছে, আপুনি যদি কাষ্ট চাৰ্টিফিকেট কাৰোবাৰ উলিয়ালে, আপোনাৰ যদি কম্পিউটাৰ দোকান আছে বা আপুনি নিজেই যদি কাষ্ট চাৰ্টিফিকেট এপ্লাই কৰিছিলে কাৰোবাৰ কাৰণে বা নিজৰ কাৰণে, এতিয়া আপুনি ডাউনলোড কৰিব পৰা নাই, তেতিয়াহ'লে আজি এইটো ভিডিঅ' চোৱাৰ পাছত আপোনালোকে সম্পূৰ্ণৰূপে এই যিটো প্ৰব্লেম আছে সেই প্ৰব্লেমটোৰ পৰা আজিৰ পৰা আপুনি পৰিত্ৰাণ পাব। গতিকে এইটো ভিডিঅ' সম্পূৰ্ণ প্ৰথম পৰা শেষলৈকে চাই থাকিব। এতিয়া আপোনালোকক মই যিটো ৱেবছাইট দেখুৱাইছোঁ এইটো হৈছে অনলাইন edistrict.mtron.in। এই ছাইটটোত যদি আপুনি আহি ইয়াত ক্লিক হিয়াৰ ফৰ ই-ডিষ্ট্ৰিক্ট ছাৰ্ভিচ কৰে, তেতিয়াহ'লে এনেকুৱা ধৰণৰ কিবা অপশ্যন আহে বা বেলেগ ব্ৰাউজাৰত গ'লেও আপোনাৰ খেলিমেলি হয়, কিছুমানৰ কাম কৰি আছে কিছুমানৰ নকৰে, ঠিক আছে। গতিকে আমি ইয়াত ইমান মাথা নামাৰোঁ, আমি এতিয়া চিম্পলি আপোনাক সহজ যিটো উপায় আছে সেইটো দেখুৱাম। গতিকে প্ৰথমে আপুনি এতিয়া চাব লাগিব যে আপুনি যিখন কাষ্ট চাৰ্টিফিকেট এপ্লাই কৰিছিলে সেইখন এপ্ৰুভ হ'ল নে নাই হয় আপুনি কেনেকৈ চেক কৰিব আপোনাক সেইটো দেখুৱাম। এতিয়া তাৰ কাৰণে আপুনি যাব লাগিব গুগলৰ যিটো ব্ৰাউজাৰ, আপোনাৰ যিটো ব্ৰাউজাৰ আছে তাত যাব, তাত গৈ আপুনি চাৰ্চ কৰিব ই-ডিষ্ট্ৰিক্ট প্ৰজেক্ট, ঠিক আছে, ই-ডিষ্ট্ৰিক্ট প্ৰজেক্ট বুলি চাৰ্চ কৰিব। প্ৰথম যিটো অপশ্যন আহিব আপোনাৰ ই-ডিষ্ট্ৰিক্ট প্ৰজেক্ট, এই অপশ্যনটো আপুনি চিম্পলি ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত ইয়াত এপ্লিকেশ্যন যিটো নম্বৰ আছে, আপোনাৰ যিখন এপ্লিকেশ্যন আছিলে এপ্লিকেশ্যনখনতো এটা নম্বৰ আছিলে, সেই নম্বৰটো চিম্পলি আপুনি ইয়াত এণ্টাৰ কৰি দিব। এণ্টাৰ কৰি আপুনি ষ্টেটাছ অপশ্যনটোত ক্লিক কৰি দিব। ষ্টেটাছ অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে এনেকুৱা নাই আপোনাৰ ওলাই যাব ইয়াত এপ্লিকেশ্যন ষ্টেটাছ, আপোনাৰ কি দেখুৱাই দিব, আপোনাৰ এপ্লিকেশ্যন আইডি দেখুৱাই দিব, আপোনাৰ অফিচ দেখুৱাই দিব কোনটো অফিচৰ আণ্ডাৰত পৰে, তাৰপৰা আপোনাৰ এপ্লিকেশ্যনজনৰ নেম, এপ্লিকেণ্টজনৰ নেম, অফিচাৰ, তাৰপৰা ছাৰ্ভিচ নেম, ৰিচিভ ডেট, ছাবমিটেড ডেট, আৰু ষ্টেটাছটো আপোনাৰ এনেকৈ ওলাই থাকিব এপ্ৰুভ বুলি, ঠিক আছে। গতিকে আপোনাৰ যদি ষ্টেটাছটো এপ্ৰুভ বুলি দেখুৱাই থাকে তেতিয়াহ'লে আপোনালোকে গম পাব যে আপোনাৰ যিখন কাষ্ট চাৰ্টিফিকেট আছিলে সেই কাষ্ট চাৰ্টিফিকেটখন এতিয়া বনি সম্পূৰ্ণভাৱে তৈয়াৰ হৈ গ'ল, আপুনি চিম্পলি এখন এতিয়া ডাউনলোড কৰিব লাগে। এতিয়া ডাউনলোড কৰিবলৈ আপুনি কি কৰিব লাগিব, আপোনাৰ যিটো এপ্লিকেশ্যন আইডি বা একনলেজমেণ্ট নম্বৰ আছে, একনলেজমেণ্ট নম্বৰটোৰ যেনেকৈ আপোনাৰ ধৰি লওক SSDG, ED বা এনেকৈ ধৰণৰ কিছুমান যে থাকে, এইবিলাক আপুনি কপি কৰিব নালাগে। চিম্পলি আপোনাৰ যিটো সংখ্যাৰে লাষ্টৰ আপোনাৰ 7টা ডিজিটৰ এটা সংখ্যা থাকিব, আপোনাৰ ধৰি লওক 1234567, তেনেকৈ আপোনাৰ 7টা ডিজিটৰ যিটো সংখ্যা থাকে সেই সংখ্যাটো আপুনি চিম্পলি কপি কৰি ল'ব, ঠিক আছে। এতিয়া মই ব্লাৰ কৰি দেখুৱাইছোঁ কিন্তু আপুনি নিশ্চয় অলপ হ'লেও ধৰিব পাৰিছে, কপি কৰি ল'ব। কপি কৰি আপুনি কি কৰিব, আকৌ আপুনি ব্ৰাউজাৰটোত যাব, তাত চাৰ্চ কৰিব আপুনি উমাং চাৰ্চ কৰিব। চাৰ্চ কৰি আপুনি যিটো প্ৰথম আপুনি ব্ৰাউজাৰ ইয়াত ৱেবছাইট পাব উমাং অন ওৱান এপ মেনি গভৰ্ণমেণ্ট ছাৰ্ভিচ, এই অপশ্যনটোত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ লগে লগে ইয়াত আপুনি এটা অপশ্যন পাব লগ ইন এণ্ড ৰেজিষ্টাৰ, এই অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপুনি চাব পাৰে, এতিয়া মই যিহেতু লগ ইন কৰি থোৱা আছে আপোনাক লগ আউট কৰি দেখুৱাইছোঁ বা প্ৰথম পৰা, ইয়াত আপুনি কি কৰিব লাগিব মই আপোনাক দেখুৱাই দিছোঁ। মই এতিয়া লগ আউট কৰি লওঁ প্ৰথমে। এতিয়া আপুনি প্ৰথমে ছাইটটোলৈ আহিলে, ছাইটটোৰ পিছত যেতিয়া লগ ইন এণ্ড ৰেজিষ্টাৰ অপশ্যনটো ক্লিক কৰিব এনেকৈ আহিব, ঠিক আছে। লগ ইন উইথ এম পিন, আপোনালোকক মই এটা ভিডিঅ'ত দেখুৱাইছিলোঁ যে আমাৰ ভাৰত চৰকাৰ বা অসম চৰকাৰ যিমানখিনি আপোনাৰ আইডি আছে বা ধৰি লওক আপুনি যিমানবিলাক চৰকাৰী কাম বা গভৰ্ণমেণ্ট ছাৰ্ভিচ আপোনালোকে যদি কৰিব বিচাৰে ফ্ৰীতে, তেতিয়াহ'লে আপোনালোকক এটা আইডি দিয়া হৈছিলে মাজতে, এতিয়াও দি আছে বাৰু, সেইটো ভিডিঅ' মই বনাই থোৱা আছে, মেৰি পেহচান বুলি এটা আপুনি পৰ্টেলত গৈ আপুনি সকলোবিলাক ৱেবছাইটৰ বা ছাৰ্ভিচৰ কাৰণে আপুনি এটা আইডি ক্ৰিয়েট কৰিব পাৰে। তেনেকৈ মইতো আইডি ক্ৰিয়েট কৰি থোৱা আছিলে, সেইকাৰণে মই এতিয়া ৰেজিষ্টাৰ কৰিবলগীয়া নাই। আপুনি যদি কৰা নাই তেতিয়াহ'লে ৰেজিষ্টাৰ হিয়াৰ অপশ্যনটোত ক্লিক কৰিব, মোবাইল নম্বৰ দিব, এণ্টাৰ OTP, কেপচাগত এইখিনি বস্তু ফিল কৰি আপুনি ইয়াত ৰেজিষ্টাৰ কৰিব লাগিব, যিহেতু মই কৰি থোৱা আছে। আপুনি লগ ইন উইথ OTP অপশ্যনটোত ক্লিক কৰি আপুনি ইয়াত ৰেজিষ্টাৰ কৰিব পাৰে, আপুনি এইটো ট্ৰাই কৰি চাব, যদি নহয় তেতিয়াহ'লে ৰেজিষ্টাৰ হিয়াৰ অপশ্যনটোত যাব, তাত গৈ বুলি সম্পূৰ্ণ আপুনি ৰেজিষ্ট্ৰেশ্যনটো কৰিব লাগিব, ঠিক আছে। গতিকে আপুনি প্ৰথমে আপোনাৰ মোবাইল নম্বৰটো দিব, যদি আপুনি কৰি থৈছে মোবাইল নম্বৰটো দি গেট OTP অপশ্যনটোত ক্লিক কৰি দিব। আপোনাৰ মোবাইললৈ এটা OTP প্ৰেৰণ কৰা হ'ব, যিটো OTP আপুনি ইয়াত দিব লাগিব, ঠিক আছে। গতিকে মই এতিয়া OTP ইয়াত দি লওঁ, দিয়াৰ পাছত আপুনি চিম্পলি লগ ইন অপশ্যনটোত ক্লিক কৰি দিব। লগ ইন অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে আপুনি চাব পাৰে আপুনি ইয়াত লগ ইন হৈ যাব, আৰু তাৰপাছত আপুনি চিম্পলি ইয়াত দেখিছে লেফ্ট কৰ্ণাৰত আপুনি এটা অপশ্যন পাব ছাৰ্ভিচ ডাইৰেক্টৰী অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত আপুনি ইয়াত চাব পাৰে প্ৰথমে ষ্টেটটো ছিলেক্ট কৰি ল'ব আছাম, তাৰপৰা আপুনি তললৈ যদি আহে তেতিয়া লিখিব ই-ডিষ্ট্ৰিক্ট আছাম বুলি অপশ্যন এটা দেখিব, অপশ্যনটোত ক্লিক কৰিব। ক্লিক কৰাৰ লগে লগে আপুনি দুটা অপশ্যন পাব, এপ্লাই ফৰ চাৰ্টিফিকেট,
ট্ৰেক এপ্লিকেশ্যন। এই ট্ৰেক এপ্লিকেশ্যন অপশ্যনটোত অপেন কৰিব, অপেন কৰি আপোনাৰ যিটো কাষ্ট চাৰ্টিফিকেট মই আপোনাক যিটো কৈছিলোঁ লাষ্টৰ চাৰিটা চৰি সাতটা ডিজিট মানে সংখ্যাৰ যিটো ডিজিট আছিলে সেইটো আপুনি চিম্পলি ইয়াত পেষ্ট কৰি দিব বা আপুনি লিখি লওঁ বুলি ক'ৰবাত দিব পাৰে। তাৰপৰা আপুনি ইয়াত চাৰ্চ অপশ্যনটোত ক্লিক কৰি দিলে আপোনাৰ যিখন চাৰ্টিফিকেটৰ আই ডি, ছাৰ্ভিচ, এপ্লিকেশ্যন নেম, এপ্লিকেণ্ট নেম, এপ্লিকেশ্যন ছাবমিট ডেট, অফিচ সকলোবিলাকত ওলাই যাব। আৰু আপোনাৰ যিখন কাষ্ট চাৰ্টিফিকেট আছে আপুনি চাব পাৰে ইয়াত এনেকৈ ডাউনলোড চাৰ্টিফিকেট বুলি ওলাই যাব। আপুনি ডাউনলোড চাৰ্টিফিকেট অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ যিখন কাষ্ট চাৰ্টিফিকেট আছে এইখন সম্পূৰ্ণৰূপে আপোনাৰ আহি যাব আৰু এইখিনি এখন আপুনি অতি সহজে ডাউনলোড কৰি ল'ব পাৰিব। গতিকে এতিয়াৰ পৰা আপোনালোকে ই ডিষ্ট্ৰিক্ট পৰ্টেলটোত গৈ আপুনি মাথা মাৰি থকাৰ কোনো প্ৰয়োজন নাই। আপুনি তাত গৈ বোলে মই ছেটিং চেঞ্জ কৰিছোঁ, এইটো কৰিছোঁ, ইটো কৰিছোঁ, এইবিলাক কৰা আপোনাৰ কোনো প্ৰয়োজন নাই। আপুনি অতি সহজে উমাং যিটো আপোনাৰ ৱেবছাইট আছে ইয়াত গৈ মেলি আপুনি ধুনীয়াকৈ আপোনাৰ যিটো কাষ্ট চাৰ্টিফিকেট আছে কাষ্ট চাৰ্টিফিকেটটো আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব। গতিকে এইটো আছিলে যে আপোনালোক দিবলগীয়া ভিডিঅ'। নিশ্চয় আপোনাৰ এই ভিডিঅ'টোৰ পৰা বহুতখিনি কথা গম পালে। যদি আপুনি কম্পিউটাৰ দোকান চলাই আছিলে আৰু এনেকুৱা ধৰণৰ প্ৰব্লেম ফেচ কৰি আছে তেতিয়াহ'লে আজিৰ পৰা আপুনি এইটো প্ৰব্লেমৰ ফেচ কৰিবলগীয়া নহয়। লগ পাম এটা নতুন ভিডিঅ'ত। আজিলৈ ধন্যবাদ।